গুড আফটাৰনুন গাইজ, মই বন্ধু বান্ধৱীসকল। এয়া দুপৰীয়া চাকৰি জইন কৰি আছোঁ। আপোনালোকে কৰিছেনে নাই জনাব দেই। আজি দুপৰীয়া ভাগত আমাৰ কি আছে চাওকচোন, দেখাইছোঁ আপোনালোকক। এয়া দেখিছেনে হাঁহ, এয়া মিষ্টাৰে চাফা কৰি আছে। নমস্কাৰ এভৰিৱান। তাৰপিছত এইফালে জহা কোমোৰা, এয়া জহা কোমোৰা দেখিছেনে, আৰু এইফালে মাছ ফ্ৰাই। ল'ৰা ছোৱালীকেইটাই মাছৰ লগত খাব, আমি জহা কোমোৰা আৰু হাঁহৰ মাংস